একাংশ নৰৰূপী নৰপিশাচৰ জিঘাংসাৰ বলি হৈ অকালতে প্ৰাণ হেৰুওৱা সংস্কৃতিবান তথা সৃষ্টিশীল অসমীয়া সন্তান নীলোৎপল দাস আৰু অভিজিৎ নাথৰ স্মৃতিত এই কবিতাটি উচৰ্গা কৰিলোঁ। হে অসমীয়া, উদিত সূৰ্যৰ বিক্ষিপ্ত আভাস নষ্ট নকৰিবা তুমি। আশাৰ ৰেঙনি বুকুত বান্ধি অসীমলৈ গতি কৰা সোণালী সপোন ভংগ নকৰিবা তুমি। তুমি অসমীয়া, উটংগা সমাজৰ হিংসাত্মক দৃশ্যৰাজিক আঁকোৱালি নলবা তুমি। পৰম পূজনীয়া মাতৃৰ দুচকু অশ্ৰুৰে পৰিপূৰ্ণ নকৰিবা তুমি। তুমি অসমীয়া, অব্যক্ত বেদনাৰে সিক্ত বুকুত জোৱাৰৰ সৃষ্টি নকৰিবা তুমি। তৰা ভৰা আকাশৰ উজ্জ্বল জ্যোতিৰে জ্যোতিষ্মান অসমীয়াৰ বুকুত ৰক্তৰ নৈ প্ৰবাহিত নকৰিবা তুমি। তুমি অসমীয়া, শংখ ঘণ্টা মৃদংগৰ সুৰ কঢ়িয়াই অনা মৃদু পৱনক কালৰূপী ধুমুহালৈ ৰূপান্তৰিত নকৰিবা তুমি। হে অসমীয়া, পৰ্বতৰ উচ্চ শিখৰ আৰোহণ কৰি বগাব খোজা প্ৰকৃতি প্ৰেমিক সত্তাক বিতাড়িত নকৰিবা তুমি। হে অসমীয়া, সংস্কৃতিবান অসমীয়াৰ একতাৰ এনাজৰীক বিচ্ছিন্ন হ'বলৈ নিদিবা তুমি। তিমিৰ সন্ধিয়াৰ কৰাল গ্ৰাসেৰে আবৃত অগ্নিকুণ্ড আঁতৰাই নবীন সমাজক উজ্জ্বল হেঙুলী আভাৰে উদ্বাহিত কৰিবা তুমি।